বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। এটা অতি জঘন্য ঘটনা, মানৱ সমাজক লজ্জানত কৰা এটা ঘটনা। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। এটা 65 বছৰীয়া লম্পতে 10 বছৰীয়া নাতিনীৰ বয়সৰ এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলাইছে। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। আৰু সেই সময়ৰ ভিডিঅ' অতি কৌশলেৰে মোবাইলত আবদ্ধ কৰিলে এই ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃয়ে, আৰু পোহৰলৈ আহিল এই ভয়ংকৰ ঘটনা। ঘটনাৰ স্থান মিৰ্জাৰ জোনাকীপুৰ। এই নিকৃষ্ট কাণ্ড সংঘটিত কৰা লম্পটটোৰ নাম দিনেশ কলিতা। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। বয়স 65 বছৰ। 65 বছৰ বয়সত গৰকতি লৰিল এই দিনেশ কলিতাৰ। দিনেশ কলিতাৰ চকু পৰিল নাতিনীৰ বয়সৰ এগৰাকী 10 বছৰীয়া কিশোৰীৰ ওপৰত, যি অতি চল চাতুৰীৰে বহুদিনৰ পৰা এই কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলাই গৈছিল। লম্পট দিনেশ কলিতাৰ এনে নিকৃষ্ট কাণ্ডৰ বিষয়ে এই কিশোৰীগৰাকীয়ে জনাইছিল নিজৰ মাতৃক। ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃয়ে অতি কৌশলেৰে হাতে লোটে ধৰিবলৈ ৰখি আছিল। অৱশেষত জালত পৰিল এই লম্পট দিনেশ কলিতা। দিনেশ কলিতাই কিশোৰীগৰাকীক বাহিৰলৈ মাতি নিছিল অতি কৌশলেৰে। সেই সময়তে কিন্তু সাজু হৈ আছিল এই ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃ। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। যিয়ে ভিডিঅ'টো কৰিলে আৰু তেওঁৰ মুখত শুনা গৈছে, বাহ খুড়া বাহ, আপোনাক কিমান বিশ্বাস কৰিছিলোঁ, আপুনি কি কৰিলে? বাহ খুড়া বা বা ইমান বিশ্বাস কৰিছিল। বাহ খুড়া বা বা ইমান বিশ্বাস কৰিছিল। এই লম্পট দিনেশ কলিতা হৈছে ৰেল বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী। অৱসৰৰ পিছত হৰিনাম লোৱাৰ বয়সত কিন্তু বুঢ়াৰ পৰগতি লৰিল। অসৎ চৰিত্ৰৰ দিনেশ কলিতাৰ এনে কৰ্মকাণ্ডই মিৰ্জা অঞ্চলত চাঞ্চল্যৰ সৃষ্টি কৰিছে। ৰাজ্যত এনে ঘটনা কিন্তু নতুন নহয়। ইয়াৰ পূৰ্বেও নাতিৰ বয়সৰ কিশোৰীৰ ওপৰত একাংশ বৃদ্ধই এনেধৰণৰ নিকৃষ্ট কাণ্ড কিন্তু সংঘটিত কৰি আহিছে। এই ঘটনাই পুনৰবাৰ উদঙাই দিলে আমাৰ সমাজৰ চূড়ান্ত স্খলনৰ এখন ছবি, সমাজৰ চূড়ান্ত অৱক্ষয়ৰ এখন ছবি। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। ইতিমধ্যে দিনেশ কলিতাক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে মিৰ্জা আৰক্ষীয়ে। হয়তো কোনোৱে কামনা নকৰে এনেবোৰ ঘটনা, সমাজত কোনোৱে নিবিচাৰে এনেধৰণৰ নিকৃষ্ট কাণ্ড, কিন্তু তাৰ মাজতেই একাংশ অসৎ চৰিত্ৰৰ লোকে এনেবোৰ ঘটনা সংঘটিত কৰি থাকে। সাৱধান হৈ থাকক সকলো। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। এটা অতি জঘন্য ঘটনা, মানৱ সমাজক লজ্জানত কৰা এটা ঘটনা। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। এটা 65 বছৰীয়া লম্পতে 10 বছৰীয়া নাতিনীৰ বয়সৰ এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা চলাইছে। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। আৰু সেই সময়ৰ ভিডিঅ' অতি কৌশলেৰে মোবাইলত আবদ্ধ কৰিলে এই ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃয়ে, আৰু পোহৰলৈ আহিল এই ভয়ংকৰ ঘটনা। ঘটনাৰ স্থান মিৰ্জাৰ জোনাকীপুৰ। এই নিকৃষ্ট কাণ্ড সংঘটিত কৰা লম্পটটোৰ নাম দিনেশ কলিতা। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। বয়স 65 বছৰ। 65 বছৰ বয়সত গৰকতি লৰিল এই দিনেশ কলিতাৰ। দিনেশ কলিতাৰ চকু পৰিল নাতিনীৰ বয়সৰ এগৰাকী 10 বছৰীয়া কিশোৰীৰ ওপৰত, যি অতি চল চাতুৰীৰে বহুদিনৰ পৰা এই কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলাই গৈছিল। লম্পট দিনেশ কলিতাৰ এনে নিকৃষ্ট কাণ্ডৰ বিষয়ে এই কিশোৰীগৰাকীয়ে জনাইছিল নিজৰ মাতৃক। ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃয়ে অতি কৌশলেৰে হাতে লোটে ধৰিবলৈ ৰখি আছিল। অৱশেষত জালত পৰিল এই লম্পট দিনেশ কলিতা। দিনেশ কলিতাই কিশোৰীগৰাকীক বাহিৰলৈ মাতি নিছিল অতি কৌশলেৰে। সেই সময়তে কিন্তু সাজু হৈ আছিল এই ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃ। বা খুড়া বা বা ইমান বিশ্বাস কৰিছিল। যিয়ে ভিডিঅ'টো কৰিলে
আৰু তেওঁৰ মুখত শুনা গৈছে, বাহ খুৰা বাহ, আপোনাক কিমান বিশ্বাস কৰিছিলো, আপুনি কি কৰিলে? বাহ খুৰা বাহ বাহ, ইমান বিশ্বাস কৰিছিলো, বাহ খুৰা বাহ বাহ, ইমান বিশ্বাস কৰিছিলো। এই লম্পট দিনেশ কলিতা হৈছে ৰেল বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী। অৱসৰৰ পিছত হৰিনাম লোৱাৰ বয়সত কিন্তু বুঢ়াৰ পৰৱৰ্তী লৰিল। অসৎ চৰিত্ৰৰ দিনেশ কলিতাৰ এনে কৰ্মকাণ্ডই মিৰ্জা অঞ্চলত চাঞ্চল্যৰ সৃষ্টি কৰিছে। ৰাজ্যত এনে ঘটনা কিন্তু নতুন নহয়। ইয়াৰ পূৰ্বেও নাতিৰ বয়সৰ কিশোৰীৰ ওপৰত একাংশ বৃদ্ধই এনেধৰণৰ নিকৃষ্ট কাণ্ড কিন্তু সংঘটিত কৰি আহিছে। এই ঘটনাই পুনৰবাৰ উদঙাই দিলে আমাৰ সমাজৰ চূড়ান্ত স্খলনৰ এখন ছবি, সমাজৰ চূড়ান্ত অৱক্ষৰ এখন ছবি। বাহ খুৰা বাহ বাহ, ইমান বিশ্বাস কৰিছিলো। ইতিমধ্যে দিনেশ কলিতাক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে মিৰ্জা আৰক্ষীয়ে। হয়তো কোনে কামনা নকৰে এনেবোৰ ঘটনা, সমাজত কোনোৱে নিবিচাৰে এনেধৰণৰ নিকৃষ্ট কাণ্ড, কিন্তু তাৰ মাজতেই একাংশ অসৎ চৰিত্ৰৰ লোকে এনেবোৰ ঘটনা সংঘটিত কৰি থাকে। সাৱধান হৈ থাকক সকলো। বাহ খুৰা বাহ বাহ, ইমান বিশ্বাস কৰিছিলো।